অসমতো আছে 12 ফেল আইএস বিষয়া আইপিএস মনোজ কুমার শর্মার কাহিনী বহুত শুনিলে অসমৰ আইএস নারায়ণ কোৰৰ কথা কিমানে জানে IPS Bihoya Monus Kumar Hormar Jivonor Atharot Bollywood Nirman Hua 12 Fail Cinema Honokloi Etia Dekh Juri Sorsa Dokaitor Khati Hisape Porigonito Hua Sombolor Poragoi Doritotak Neusi Kidore IPS Bihoya Hoisil He Bastop Kahinie Dekhor Hokolo Jubok Jubotik Jogase Utka Aru Onuprerona Kintu Kebol Monus Kumar Hormaine Andrajo Dore Ohomotuase Monus Kumaro Dore Bohu Kahini বহু যুব প্রজন্মই না জানে মরিগাঁও আইএস নারায়ণ কোরর কথা বর্তমান সমবায় বিভাগৰ পঞ্জীয়কৰ দায়িত্বত আছে 2010 বৰ্ষৰ আইএস বিষয়া নারায়ণ কোর মরিগাঁওৰ এখন ভিতৰুৱা গাঁৱত জন্ম লাভ কৰা নারায়ণ কোর প্ৰথমবাৰ উচ্চতৰ মাধ্যমিকত ফেইল কৰিছিল মই হাই ছেকেণ্ডে প্ৰথমবাৰ ফেইল কৰা কিমান চনৰ হৈছিল এটো 1998 I was in the middle of the graduation. দ্বিতীয়বাৰ উত্তীৰ্ণ হোৱা পিছত বহু অভাৱনাটন আৰু সমস্যাৰ মাজেৰে স্নাতক আৰু স্নাতকোত্তৰ শিক্ষা গ্ৰহণ কৰিছিল কিন্তু এইগৰাকী নারায়ণ কোৰৰ আৰ্থিক দন্যতা আইপিএছ মনোজ কুমাৰ হৰমাতকৈ অধিক আছিল মনোজ কুমাৰৰ পিতৃ পৰিয়াল সাকৰিয়াল আছিল যদিও নারায়ণ কোৰৰ পিতৃ আছিল অপ্ৰাদেশিকৃত বিদ্যালয়ৰ শিক্ষক হৰুতে পিতৃ বিয়োগ ঘটাৰ পিছত মাতৃয়ে পাচলিৰ দোকান দি পোহপাল দিছিল পৰিয়ালক পুত্র আইএস বিষয়া হোৱা পৰ্যন্ত সেই দোকানখন চলাই গৈছিল মাতৃয়ে স্নাতকোত্তৰ শিক্ষা শেষ কৰাৰ পিছত নগাঁৱৰ এডিপি কলেজত শিক্ষকতা কৰিছিল নারায়ণ কোৰে তাৰে পৰা প্ৰস্তুতি চলাই গৈছিল ইউপিএছচিৰ প্ৰথমবাৰ মেইনছ পৰীক্ষাত উত্তীৰ্ণ হোৱা নাছিল যদিও দ্বিতীয়বাৰত লাভ কৰিছিল ইউপিএছচি সৰ্বভাৰতীয় পৰ্যায়ত 119 নম্বৰ লাভ কৰি আইএস বিষয়া হৈছিল নারায়ণ কোৰ এগৰাকী আইএস বিষয়ৰ কাহিনী কোনো গুণেই কম নহয় আইপিএস মনোজ কুমাৰ হৰমাৰ দৰে নারায়ণ কোৰৰ কাহিনীয়ে অনুপ্ৰেৰণা যোগাব পাৰে আন বহু যুৱক যুৱতীক